প্ৰচণ্ড ঘড়ী বিজুৰি কুপথৰ বৰ্ষা নাই বাৰ জিলা অৰেঞ্জ আলৰ্ট জাৰি হোৱা ভদ্ৰক ময়ুৰভঞ্জ কেন্দ্ৰাপড়া কটক যাচপুৰ কেন্দুঝৰ ঢেঙানা অনুগুণ নায়গড় সম্বলপুৰ আৰু দেৱগড়ক সতৰ্কতা জাৰি হৈছিল বৰ্ষা সময়েৰে ঘণ্টা প্ৰত্যু চিশ কিলোমিটৰ বেগত পৱন বহিব সেইপৰি হালকাৰু মধ্যম ধৰণৰ বৰ্ষা পাই তেৰ জিলা কোনো য়েলো আলৰ্ট জাৰি হৈ আচ তাৰিখে আছুৰি আশ্চিমা ঝড় ইভাৱে লাগি ৰশাখীৰ তাণ্ডৱ পঁচিছ যাওঁ সাৰা ৰাজ্যৰে বৰ্ষা জাৰি ৰব মধ্যাহেৰে তাপমাত্ৰা বঢ়িলে বি অপৰাহেৰে হ'ব বৰ্ষা আজি দিনৰ তাপমাত্ৰ স্বাভাৱিক ঠাৰি চাৰি ডিগ্ৰী বৃদ্ধি পাই গত চাবিশ ঘণ্টা সোণপুৰ তেতিয়া মিলিমিটৰ বৰ্ষা ৰেকৰ্ড হৈছিল খোৰ্ধা বলাংৰ ময়ুৰভ বালগড় কোৰাপুটে কোৱাপথৰ বৃষ্টি হৈছিল নম্বৰ টু পূৰণ হব খালি পঢ়ি থকা পদবী ৰাজ্যৰে দূৰ হব শিক্ষক সমস্যা গণ শিক্ষা মন্ত্ৰী ৰাজ্যৰে খালি পঢ়ি থকা শিক্ষক পদবী কুই গৃহ উত্তৰ ৰখিলে गणशिक्षा मंत्री समीर रंजन दास राज्य खाली पड़ी शिक्षक पदवी खुब शीघ्र होरण পিজি টি শিক্ষক অনুদান প্ৰাপ্ত শিক্ষক নিযুক্তি পাই উচ্চস্তৰীয় বৈঠক বিদ্যালয় গণশিক্ষা বিভাগৰ শাসন সচিব অস্বস্তি এছ অধ্যক্ষতাৰে বছিছিল বৈঠক এবাৰ বেচৰকাৰী অনুদান প্ৰাপ্তি উচ্চ মাধ্যমিক বিদ্যালয়ৰ খালি থকাশ পঞ্চাৱন জিজি ডি শিক্ষক নিযুক্তি নিমন্তে এক উচ্চস্তৰীয় বৈঠক অনুষ্ঠিত হৈছিল এই বৈঠকৰে ৰাজ্যৰ চি আয়োগৰ অধ্যক্ষ প্ৰফেচৰ দক্ষ প্ৰসাদ নন্দাদক ডঃ মধুসূদন মিশ্ৰ উচ্চ্যমিক শিক্ষা নিৰ্দেশালয়ৰ নিৰ্দেশক ৰোগ गुराम आर आयर स्वतन्त्र शासन सचिव

চি এম কেমি হব মুখ্যমন্ত্ৰীক যদি সেই জনে সচিব তে এমৰে জনে কৰ্মচাৰী হৈ পাৰিম কেমিতি হব বুলি প্ৰশ্ন কৰি বিৰোধী দল নেতা বিজেপি শূন্য কাতে প্ৰসংগ উঠাই দল কেন্দ্ৰ চৰকাৰ পাঁচ কেজি চাউল কাটিদে একস্তৰী হাজাৰ কোটি বজেট্ৰু কটিলা এব পুনি কেন্দ্ৰ চৰকাৰ সতৰ লক্ষল উঠাই প্ৰস্তুত নাতি পূৰ্ব তেৰ লক্ষন বলকা ৰ উুনাও নেও নহয় বলকা ଉଠାଇବା ସହ କାଟିଥିବା ପାଞ୍ଚ କେଜି ଚାଉଳ କେନ୍ଦ୍ର ସରକାର ଦିଅନ୍ତୁ ବୋଲି ଦାବି କରିଛି ବିଜେଡି ନମ୍ବର ଫୋର ଓଡିଶାରୁ ହଟାଓ ଟାଟା ପାୱାର ଲୋକଙ୍କୁ ଶୋଷଣ କରୁଥିବା ଅଭିଯୋଗ ଆଣି ନବନିର୍ମାଣ କୃଷକ ସଂଗଠନର ବିଶାଳ ରାଲି विद्युत जगान दुर्नीति अभियोग टाटा पावर विरोध विरोधले गर्जिला नवनिर्माण कृषक संघ मास्टर क्यान्टिन ठु विधान अभिमुखे नवनिर्माण कृषक संघर विशा राली टाटा पावर लोक लुटु सङ्गठन र अभियोग चासीको विजुली बिल मुक्त टाटा पावर पावरको विदाु दाबी गरिगठन नम्बर फाइभ देश र समस्त हाइकोर्टिमास मध्य आरटिआई पोर्टाल स्थापन गरु सुप्रिमकोर्ट ଦେଶର ସମସ୍ତ ହାଇକୋର୍ଟରେ ଅନଲାଇନ୍ ସୂଚନା ଅଧିକାର ପୋର୍ଟାଲ ଦାବି ସଂକ୍ରାନ୍ତୀୟ ମାମଲା ସୁପ୍ରିମକୋର୍ଟରେ ଶୁଣାଣି ହୋଇଛି ମୁଖ୍ୟ ବିଚାରପତି ଡିୱାଇ ଚନ୍ଦ୍ରଚୂଡ଼ଙ୍କ ଅଧ୍ୟକ୍ଷତାରେ ଗଠିତ ବେଞ୍ଚ ଏହି ଶୁଣାଣି କରିଥିଲେ ଦେଶର ସମସ୍ତ ହାଇକୋର୍ଟରେ ତିନି ମାସ ମଧ୍ୟରେ ଅନଲାଇନ୍ ଆର୍ଟି ଆଇ ପୋର୍ଟାଲ ସ୍ଥାପନ କରିବାକୁ ସିଜିଆଇ ନିର୍ଦ୍ଦେଶ ଦେଇଛନ୍ତି ସିଜିଆଇ କହିଛନ୍ତି ଆର୍ଟି ଆଇ ଅଧିନିୟମ ଅନୁଯାୟୀ ସମସ୍ତ ନାଗରିକଙ୍କର ଲିଖିତ ବା ଇଲେକ୍ଟ୍ରୋନିକ୍ ମାଧ୍ୟମରେ ଆବେଦନ କରିବାର ଅଧିକାର ରହିଛି ଇଲେକ୍ଟ୍ରୋନିକ୍ ମାଧ୍ୟମରେ ଆବେଦନ ପଠାଇବା ଆର୍ଟିଆଇ ଆବେଦନକାରୀଙ୍କ ବୈଧାନିକ ଅଧିକାର ଅଟେ ଅନଲାଇନ୍ ସୁବିଧା ଆର୍ ଟି ଆଇ ଅଧିନିୟମର ଉଦ୍ଦେଶ୍ୟକୁ ବହୁ ମାତ୍ରାରେ ସହଜ କରିଦେବ আমি এয়া আৰম্ভ কৰি চাৰিছো সমস্ত হাইকৰ্ট গুড়িক আই পোৰ্টালি স্থাপিত কৰিনিয়ম দুই হাজাৰ পাঁচ লাগু হোৱাৰ সতৰ বৰ্ষলাই আই পোৰ্টাল স্থাপন কৰা ন যাবা ঠিক নুহে এই মামলাৰে সতৰ টি ৰাজ্য পক্ষু জবাব দাখল কৰা কিবিধা পাই অপেক্ষা কৰি ৰৈ আ এই প্ৰক্ৰিয়াৰে ৰ দিল্লী ওড়া ও মধ্যদেশৰ হাইকোৰ্ট অনলাইন আৰ্ টি আই পোৰ্টাল স্থাপন কৰি চাৰি মাত্ৰ কোনকোৰ্ট নিম্ন য়ায়পালা

ଆୱାର୍ଏସ୍ ଉପରେ ଗୁରୁତ୍ୱ ଦିଆଯାଉଛି ମାଗଣାରେ କରାଯାଉଛି ଯକ୍ଷ୍ମା ଟେଷ୍ଟିଂ ଓ ମାଗଣାରେ ଦିଆଯାଉଛି ଔଷଧ ଲକ୍ଷଣ ଥିଲେ ତୁରନ୍ତ ଟେଷ୍ଟିଂ କରନ୍ତୁ ଏହାର ଲକ୍ଷଣ ହେଲା ଦୁଇ ସପ୍ତାହରୁ ଅଧିକ କାଶ ନ ଛାଡ଼ିବା କଫ ହେବା ଦୁର୍ବଳ ଲାଗିବା ଥଣ୍ଡା ଜ୍ୱର ନ ଛାଡ଼ିବା ଭୋକ ନ ଲାଗିବା ଏ ନେଇ ସୂଚନା ଦେଲେ জনস্বাস্থ্য নিৰ্দেশক নিৰঞ্জন মিশ্ৰ নম্বৰ চেভেন আজি বদলিব পাগ আজি ৰাজ্যৰ অনেক স্থানৰে পাগৰে পৰিৱৰ্তন ঘটিব তাপমাত্ৰা দুই ৰ চাৰি ডিগ্ৰী বৃদ্ধি পাইবাৰ সম্ভাৱনা ৰচি বুলি ভূৱনেশ্বৰ আঞ্চলিক পাণিপাগ কেন্দ্ৰ পক্ষু সূচনা মিলিছে সাৰা ৰাজ্যৰে জাৰি ৰ পশ্চিমা ঝড় প্ৰভাৱ এভাৱে আজি সকা আঠটা তিৰিছ মধ্য ভদ্ৰক বাশ্বৰ কেন্দ্ৰা পা যুৰ ময়ুৰভঞ্জ কেন্দুঝৰ ঢেঙানা নোৱাপডা কলহী নৱৰংগপুৰ ৰায়গড়া কোৰাপুট মালকানাগিৰি গোটেই কিানেৰে বৰষাৰ সম্ভাৱনা ৰচিছে আচলতে পঁচিছ তাৰিখ সকালে আঠটা পৰ্যন্ত পাগ শুখিলা ৰীষ্ম প্ৰভাৱ বৃদ্ধি পাইছে গত চবিশ ঘণ্টা অৰ্থাৎ সোমবাৰ ভোৰ্ সময়ত দৈত নগৰীৰে বিজুৰি প্ৰবল বৰ্ষা হৈছিল কেন্দুঝৰ ময়ুৰভঞ্জ আৰু বান্ন স্থানে অনুৰূপ বৰষা হৈ देवगढ़ जाजपुर भद्रक बालेश्वर गजपति कन्धमाल आदि जस्तो पवन रेग घन्ति चाहिँ गत चबिश घन्टा राज्य व्यापी वर्षा बेला बौद्धले सर्वाधिक चालिस दशमिक चारि मिमिटर वर्षा रेकर्ड गरिट केन्द्र सह विवाद दिल्ली बजेट कु स्वीकृति दे स्वराष्ट्र मन्त्र वाद मधुरे केन्द्र स्वराष्ट्र मन्त्रालय मंगलबार दिल्ली बजेट दुई हजार तेइस चबिसको अनुमोदन दिन्छ यहाँ दिल्ली सरकारको पठा पठाइछ स्वराष्ट्र मन्त्रालय सही समय बजेट को अनुमोदन दिन जोटे दिन पूर्व बजेटले विज्ञापन संपर्क सम्पर्कले मोटा अंकर अर प्रबंधन प्रबन्धन आप सरकार स्पष्टीकरण सरकार लोडेन्द्रले दिल्ली सरकार विज्ञापन अर्थ खर्च बेले बाबदेखर्च गर्नुषिक भितिभूमि विकासमूलक काम କମ୍ ଖର୍ଚ୍ଚ କରୁଛି ମାର୍ଚ୍ଚ ସତରରେ ଉପରାଜ୍ୟପାଳଙ୍କ ଜରିଆରେ ଗୃହ ମନ୍ତ୍ରାଳୟ ଏହି ପ୍ରସଙ୍ଗ ଉଠାଇଥିଲା ତେବେ ମଙ୍ଗଳବାର କେନ୍ଦ୍ର ସ୍ୱରାଷ୍ଟ୍ର ମନ୍ତ୍ରଣାଳୟ ଦିଲ୍ଲୀ ସାଧାରଣ ବଜେଟ୍ ଦୁଇ ହଜାର ତେଇଶ ଚବିଶକୁ ସ୍ୱୀକୃତି ଦେଇଛନ୍ତି ଦିଲ୍ଲୀ ସରକାର ମଧ୍ୟ ଏହାକୁ ଗ୍ରହଣ କରିଛନ୍ତି ନମ୍ବର ନାଇନ୍ ମହାପ୍ରଭୁଙ୍କ ଆଶୀର୍ବାଦ ନେବେ ମମତା ବଙ୍ଗାଳୀ ପର୍ଯ୍ୟଟକଙ୍କ ପାଇଁ ଅତିଥି ଭବନ ଲାଗି କରିବେ ଭିତ୍ତି ପ୍ରସ୍ତର ସ୍ଥାପନ ପଶ୍ଚିମବଙ୍ଗ ମୁଖ୍ୟମନ୍ତ୍ରୀ ମମତା ବାନାର୍ଜୀ মঙলবাৰ ঠাই তিনিদিনীয়াশা গস্ত আছিল গছ কাষৰে শ্ৰীক্ষেত্ৰৰে প্ৰায় অৰ্চাশ ঘণ্টা বিতাইবে আজি অপৰাহ চাৰিটাৰে মাপ্ৰভু দৰ্শন আৰু পূজা অৰ্চনা কৰেপে বঙা পৰ্যটক মানে নিৰ্মান হেবি ভৱনৰ ভিত্তিপ্ৰস্তৰ স্থাপন কৰিব অৱশিষ্ট সময় ভুবনেশ্বৰ কাটিব পুৰীৰে ৰহণী কাৰে বিভিন্ন কাৰ্যক্ৰমতে যোগদেবে তেইছ তাৰিখ অপৰাহ তিনিটাৰে ভুৱনেশ্বৰ অভিমুখে বাহাৰিব এই গছ কাৰেশা বাচী ভাল অতি বুলি নিজ ভাষাৰে পচাৰি প্ৰভু শ্ৰীজগন্নাথ ভুবনে পচা মমতা বানাৰ্জী ৰু গৃহ ৰাষ্ট্ৰ মন্ত্ৰী তুষাৰকা বেহেৰা স্বাগত জানাই বিমান বন্দৰ মমত বানাৰ্জী সিদ্ধা চলক পথৰে পুৰী অভিমুখে যাত্ৰা কৰিলে নম্বৰ টেন অমিত শ্বাহ বাতিল কেন্দ্ৰ গৃহমন্ত্ৰী অমিত শ্বাহ মাৰ্চ ছবিশেৰেশা গ আনিশা গছ কাৰ্যক্ৰম বাতিল হৈ জনাপিছে সূচনাযোগ্য যে লোকসভা প্ৰবাসমেৰে শ্ৰী শ্বাহ মাৰ্চ ছবিশেৰে ভদ্ৰক জিলা ধামনগৰ নিৰ্চন মণ্ডলী অন্তৰ্গত চাণপুৰৰে এক সাধাৰণ সভাৰে উদ্বোধন দেৱাৰ কাৰ্যক্ৰমু ফেৰী ভূৱনেশ্বৰৰে দলৰ বৰিষ্ঠ নেতা আৰু কৰ্মক আলোচনা কৰাৰ তি